তুমি ধুনীয়া কাৰণে তুমি ধুনীয়া কাৰণে মোৰ ঘৰখন ধুনীয়া তুমি ধুনীয়া কাৰণে মোৰ মনটো ধুনীয়া তুমি ধুনীয়া কাৰণে মোৰ বিছনাখন ধুনীয়া মোৰ সপোনবোৰ ধুনীয়া তুমি ধুনীয়া কাৰণে তুমি ধুনীয়া কাৰণে মোৰ পঢ়াৰ টেবুলখন ধুনীয়া মই পঢ়া কিতাপবোৰ ধুনীয়া তুমি ধুনীয়া কাৰণে মোৰ হাতৰ কলমটো মোৰ হাতৰ ঘড়ীটো পকেটৰ ভিতৰত থকা মোবাইল সেটটো তুমি ধুনীয়া কাৰণে ধুনীয়া মোৰ হাতৰ গিটাৰখন মোৰ হাতৰ আঙুলিবোৰ তুমি ধুনীয়া কাৰণে ধুনীয়া মোৰ কণ্ঠ মোৰ গীত মোৰ সুৰ তুমি ধুনীয়া কাৰণে ধুনীয়া মই উপহাৰ হাতত তুলি লওঁ তোমাৰ জন্মদিনত তুমি ধুনীয়া কাৰণে বহুতে ভিতৰৰ বহু কথা নাজানি তোমাৰ ঠিকনা বিচাৰে মোৰ পৰা এনেকুৱা ঘটনা ঘটে তুমি ধুনীয়া কাৰণে তুমি ধুনীয়া কাৰণে সোণাৰীৰ দোকানবোৰত কৰ্মৰত কাৰিকৰবোৰেও মোৰ দাঙি তোমাৰ মুখলৈ চায় তুমি ধুনীয়া কাৰণে ভাবে কিনো গহনা পিন্ধিব লাগে এনে ধুনীয়া ছোৱালীয়ে এওঁলোকৰ মতে তুমি নিজেই গহনা তুমি নিজেই গহনা প্ৰেম প্ৰেম দূৰৰ পাহাৰৰ নীলা হেপা আহ ক'ত থম প্ৰেম শাওনৰ সপোন সপোন যেন বৰষুণ গুণগুণ গুণগুণ বৰষুণ গুণগুণ গুণগুণ শীতৰ ৰাতিৰ অচিন বাঁহীৰ সুৰ কি সুমধুৰ ৰাতিৰ জুইৰ শিহৰণ ৰাতিৰ জুইৰ শিহৰণ আহ প্ৰেম অচিনাকি পক্ষীৰ চিনাকি কণ্ঠৰ সুতি সংগীত অলিন নীলয় ভেদি যোৱা এধাৰী মালা যিমান ওচৰ সিমানেই দূৰ যিমান কোমল সিমানেই কঠিন যিমান সহজ সিমানেই দুৰ্লভ প্ৰেম এখনি গাভৰু নদী য'ত অংগে অংগে নাচি থাকে জীৱন কি যে অনুপম কি যে অনুপম সাপলৈ মোৰ কোনো ভাল পোৱা নাই পানীলৈ মোৰ ভয় নাই তুমি নদী হৈ আহিবা তুমি নদী হৈ আহিবা পানীলৈ মোৰ ভয় নাই পানীলৈ মোৰ ভয় নাই তুমি নদী হৈ আহিলে মই সোঁতৰ সপক্ষে বিপক্ষে সাঁতুৰি চাম তুমি নদী হৈ আহিলে মই সোঁতৰ সপক্ষে বিপক্ষে সাঁতুৰি চাম কিবা কাৰণত তুমি নদী হৈ আহিব নোৱাৰিলে তুমি জুই হৈ আহিবা জুই জুই হৈ আহিবা তুমি তুমি জুই হৈ আহিলে মই বৰ ভাল পাম তুমি জুই হৈ আহিলে মই বৰ ভাল পাম তুমি জুই হৈ আহিলে মজবুত হ'ব আমাৰ আলিংগন মই সাৱটি ধৰিম জুই শিখাবোৰক সাৱটি ধৰিম জুই শিখাবোৰক মই চুমা যাচি চুমা খাম চুমা যাচি চুমা খাম জুই শিখাবোৰক তুমি জুই হৈ আহিবা তুমি জুই হৈ আহিবা নদী হৈ আহিব নোৱাৰিলে তুমি জুই হৈ আহিবা নদী হৈ আহিব নোৱাৰিলে তুমি জুই হৈ আহিবা মোক উত্তাপ লাগে মোক গাত জুই লৈ দলঙৰ ওপৰৰ পৰা মই নদীৰ পানীত জঁপিয়াম তুমি চাই থাকিবা
তুমি চাই থাকিবা কিদৰে জুইৰ মাছ এটা হৈ মই পানীত সাঁতুৰি থাকিম তুমি চাই থাকিবা তুমি নদী হৈ আহিব নোৱাৰিলে জুই হৈ আহিব নোৱাৰিলে তুমি সাপ হৈ নাহিবা তুমি সাপ হৈ সাপলৈ মোৰ বৰ ভয় সাপলৈ মোৰ কোনো ভাল পোৱা নাই সূৰ্যাস্ত নহয় এই প্ৰেমৰ ৰাগীৰ মোৰ চিলিং নথকা ঘৰৰ কিন কিন বৰষুণৰ মিঠা আমেজত হাতত কাগজ কলম আৰু তুমি দি থৈ যোৱা ৰাগী এবাটি ৰাগী তুমি দি থৈ যোৱা ৰাগী এবাটি চঞ্চল ৰাগী তাতেই মই বিচাৰি পাওঁ কি যে এখন জীৱনী বৰষুণে স্মৃতিক যায় জোকাৰি মোকো দেখোন কয় হাঁহি হাঁহি শব্দৰ সতে তয়ো খেলিব পাৰিবি কিন কিন বৰষুণৰ মিঠা আমেজত এবাটি ৰাগী তুমি দি থৈ যোৱা ৰাগী এবাটি আনমনা ৰাগী ভালে আছানে তুমি কবিতাৰে হেনো তোমাক সুধিব পাৰি বৰষুণে আজি তাকে কলেহি আহি এতিয়া কবিতা পঢ়ানে তুমি সেই যে আকাশলৈ দেখোন তোমাৰ চোৱাই নহল তুমি কেনেকৈ জানিবা আকাশ কিমান বহল কিন কিন বৰষুণৰ মিঠা আমেজত এবাটি ৰাগী বৰষুণে দেখোন কয় হাঁহি হাঁহি শব্দৰ সতে তয়ো খেলিব পাৰিবি মোলৈ কেতিয়াবা মনত পৰে নেকি কবিতাৰে হেনো তোমাক সুধিব পাৰি এতিয়া বাৰু কবিতা শুনানে তুমি হৃদয়ে নামানে দিন মাহ বয়সৰ হিচাপ হৃদয়ে নামানে বীজগণিতৰ নিয়ম হৃদয়ে মাথো অনুভৱ কৰে অনুভৱে জন্ম দিয়ে জোনাকী মেলৰ অনুভৱে জন্ম দিয়ে জোনাকী মেলৰ কিন কিন বৰষুণৰ মিঠা আমেজত এবাটি ৰাগী বৰষুণে সুধিলে মোক ধেমালি কৰি কিহৰনো বাৰু তোৰ ইমান ৰাগী সূৰ্যাস্ত হোৱা নাই জানো তোৰ প্ৰেমৰ ৰাগীৰ বৰষুণক মই জনাই দিলো আজি সূৰ্যোদয়ত পাইছিলো মই প্ৰথম প্ৰেমৰ ৰাগী সূৰ্যাস্ত নহয় সেয়ে এই প্ৰেমৰ ৰাগীৰ সূৰ্যোদয়ত পাইছিলো মই প্ৰথম প্ৰেমৰ ৰাগী সূৰ্যাস্ত নহয় সেয়ে এই প্ৰেমৰ ৰাগীৰ কিন কিন বৰষুণৰ মিঠা আমেজত এবাটি চঞ্চল আনমনা প্ৰেমৰ ৰাগী ক'ত থাকে প্ৰেম ক'ত থাকে প্ৰেম ক'ত থাকে প্ৰেম শৰীৰৰ ক'ত লুকাই থাকে প্ৰেম দুচকুৰ নীলাত বুকুৰ খাজত নে কজলা কজলা কলিজাৰ কোলাত জানানে কোনোবাই প্ৰেমৰ সঠিক ঠিকনা কবানে প্ৰেমৰ সঠিক ঠিকনা ক'ত থাকে প্ৰেম ক'ত থাকে প্ৰেম জালুকবাৰীৰ ধুনীয়া ছোৱালীজনী অকলে অকলে আহিছা মুখত হাঁহি হাতত এটা প্ৰেক্টিকেলৰ বহি মূল তোৰণখন পাৰ হৈ 10 হাত দূৰৈত কিমান যে ধুনীয়া তোমাৰ সতে মোৰ এই দেখা দেখি
কিমান যে ধুনীয়া ৰংহনা উজ্জ্বল তীৰবীৰ কপনি ভৰা এই এক মুহূৰ্তৰ সাক্ষাৎ। ক'ৰ বা ছোৱালী তুমি, কাৰ বা ছোৱালী তুমি? কিমান দূৰৈত বা তোমাৰ ঘৰ? হোষ্টেলত আছাহি? ঘৰত আছেনে মৰমৰ মাতৃ আৰু মৰমৰ ভগ্নী? কোন হ'ব পাৰে বাৰু তোমাৰ পিতৃ? কোন হ'ব পাৰে তোমাৰ মাতৃ? কি হ'ব পাৰে তোমাৰ নাম, ঘৰত মতা নাম? কি হ'ব পাৰে তোমাৰ নাম, ক্লাছত মতা নাম? মোৰ বাবে কবিতা কবিতা লগা জালুকবাৰীৰ ধুনীয়া ছোৱালীজনী। কি হ'ব পাৰে তোমাৰ নাম? ক'ত হ'ব পাৰে তোমাৰ ঘৰ? ফিজিক্স কেমেষ্ট্ৰিৰ নে বটানীৰ প্ৰেক্টিকেলৰ ক্লাছলৈ গৈ আছা তুমি? মুখত হাঁহি, হাতত এটা প্ৰেক্টিকেলৰ বহি। ফিজিক্স কেমেষ্ট্ৰি নে বটানীৰ প্ৰেক্টিকেলৰ ক্লাছলৈ গৈ আছা তুমি? তুমি গৈ আছা, অথচ মই ৰৈ আছো। গৈ থকা মানুহটো মই ৰৈ গৈছো। মূল তোৰণখন পাৰ হৈ 10 হাত দূৰৈত যেন প্ৰথমবাৰৰ বাবে দেখিছো এই ৰূপ, এই লাৱণ্য। ভাৱ হয় হয়তো তোমাৰ পিতৃ ধুনীয়া কাৰণে তুমি ধুনীয়া। ভাৱ হয় হয়তো তোমাৰ মাতৃ ধুনীয়া কাৰণে তুমি ধুনীয়া। তোমাৰ নাক ধুনীয়া, তোমাৰ চকু ধুনীয়া, তোমাৰ ওঠ ধুনীয়া, তোমাৰ ডিঙি ধুনীয়া, তোমাৰ কঁকাল ধুনীয়া, তোমাৰ খোজ ধুনীয়া, তোমাৰ হাঁহি ধুনীয়া, দাঁত ধুনীয়া, চুলি ধুনীয়া, আৰু কি ধুনীয়া, হাত ধুনীয়া, মাত ধুনীয়া। তোমাতকৈ ধুনীয়া এজনী আছেনে এই চৌহদত? মই দেখা নাই, মই দেখা নাই। সম্ভৱতঃ তোমাৰ মাতৃ ধুনীয়া, সম্ভৱতঃ তোমাৰ পিতৃ ধুনীয়া। মই যদি তোমাৰ দৰে ধুনীয়া ছোৱালী এজনীৰ পিতৃ হ'ব পাৰিলোহেঁতেন, মোৰ প্ৰিয় পত্নীয়ে যদি তোমাৰ দৰে ধুনীয়া ছোৱালী এজনীৰ মাতৃ হ'ব পাৰিলেহেঁতেন। মোৰ মৰম লগাই জালুকবাৰীৰ ধুনীয়া ছোৱালীজনী। এই যে দেখিলো অকস্মাত এক মুহূৰ্তৰ বাবে, মই তোমাক পাহৰিব নোৱাৰিম, মই তোমাক পাহৰিব নোৱাৰিম। মই যদি তোমাৰ বাবে ধন খৰচ কৰি হাতৰ খাৰু আৰু কপালৰ ফুট কিনি আনিব পাৰিলোহেঁতেন বাল্যকালতে, উদং ভৰিৰে হাতত ছাতি লৈ বৰষুণৰ বতৰত জালুকবাৰীৰ ৰাজ আলিয়ে দি মোৰ পত্নীয়ে যদি তোমাক সন্তান ৰূপে লগত লৈ গানৰ স্কুললৈ যাব পাৰিলেহেঁতেন, অথবা মই পিতৃৰূপে তোমাৰ আদৰ যত্ন কৰিব পাৰিলোহেঁতেন, যদি আজিলৈ অকলে অকলে আহিছা, মুখত হাঁহি, হাতত এটা প্ৰেক্টিকেলৰ বহি। বন্ধা শতিকা 20তম নক্ষত্ৰত ওলমি আছো মই তোমালোকৰ ফালে চাই। মই বিচৰণ কৰি ফুৰিলো বহু উজ্জ্বল অনুজ্জ্বল নক্ষত্ৰ। নাম বা কাৰ কি আছিল মনত নাই এতিয়া। জ্যোতিষ্ক হিচাপে ক্ৰমাংকিতহে কৰিলো। ইয়াত বতাহ নবলে, ফুল নুফুলে, নিয়ৰ নহৰে, ৰাতিপুৱা নহয়, সন্ধ্যাও নহয়। কেতিয়াবা বৰ বিমূৰত পৰো নিজৰ অস্তিত্বৰ কথাকেই ভাবি। মই তোমালোক সকলোকে দেখি থাকো, চাই থাকো। আচৰিতেই হবা কি জানি, মোক তোমালোকে নেদেখা, চাবও নোৱাৰা। তোমালোকৰ কাৰোবাৰ মুখবোৰ স্পষ্ট, কাৰোবাৰ থুখৰিত। তোমালোকৰ বাৰু মোৰ দৰে অদৃশ্যমান হৈ থাকিবলৈ মন নাযায়নে? কবি বন্ধু, তোমালে মোৰ বহু বতৰা পঠালো, সাজিলে উত্তৰহে নাপালো। হয়তো তুমি মোৰ আখৰবোৰ কিছুমান ৰেখা বুলিহে ভাবা। মোৰোতো বিশ্বাস আছে, কবিয়েহে চিনে কবিৰ খোজ, কবিৰ ঘৰ, কোনো কবিয়েই নহয় কোনো কবিৰ পৰ। তোমাৰ পৃথিৱী নামৰ পিণ্ডটোৰ চাৰিও দিশৰ খবৰ তুমিতো ৰাখি আছা কবি বন্ধু। সেই বতৰা মোক নিদিয়া, মই বিচৰাও নাই।
বিৱৰ্তন শব্দটোৰ গৌৰৱতে তুমি উঠলি আছা। সেয়েহে তুমি কেতিয়াবা হাঁহা, কেতিয়াবা কান্দা। সেয়েহে তোমালোকৰ ফুলনিত গোলাপো ফুলে, মদাৰো ফুলে, ফুলো ফুলে, কৰণীও ভৰে, মৰহিও যায় আপডালৰ অভাৱতে। তোমালোকে নাম দিয়া বসন্ত শীত আদি ঋতুৰ ভৰত তুমি মাজে সময়ে চেপেটা খাই পৰা, ইয়াৰ পৰাই মই দেখি আছো, চাই থাকো। শীতে লৈছে বসন্তৰ খবৰ, বসন্তই উভতি দিব খোজে শীতকেই কবৰ। মোৰ কবি বন্ধু, তুমি সেই পিণ্ডটোতে থাকা। এতিয়া তুমি মোক বতৰা দিয়া নাই, নালাগে দিব, কিন্তু মই কেতিয়াবা আনমনা হলে, মোৰ চকু ইফালে সিফালে গলে, তুমি বন্ধু সেই খবৰটো মোক জনাবা যে পৃথিৱীত ফুল ফুলে, মৰহি নাযায়। ইয়াত শীতো আছে, বসন্তও আছে, দুয়ো দুয়োৰে বতৰা লৈছে আপোন হৃদয়েৰে। অলকেশ পাঠকে প্ৰেমত পৰিছিল। অলকেশ পাঠকে প্ৰেমত পৰিছিল। অৰ্থনীতিৰ ছাত্ৰ অলকেশ পাঠকে প্ৰেমত পৰিছিল ইংৰাজী মেজৰৰ ভাস্বতী ফুকনৰ লগত। ভাস্বতীৰ হাঁহি, ভাস্বতীৰ কথা, চকুৰ চাৱনি, ওঠৰ ভাষা, অলকেশে নাজানে তাইৰ কোনখিনি কিমান ভাল। তাৰ বন্ধুবোৰৰ মতে ভাস্বতী ছোৱালীজনী চিৰিয়াছ, ষ্টুডিয়াছ আৰু অলপ এম্বিচিয়াছ। ৰবিনছৰ থিয়ৰীত কিলাকুটি ৰাখি অলকেশে কবিতা লিখে, এপিটাফত প্ৰেমৰ প্ৰস্তাৱ। কলেজ কেণ্টিনত বহি জোনালীহঁতে ভাস্বতীক জোকায়, ভাস্বতীয়ে হাঁহে, অলকেশৰ মনটো বেগাই দৌৰে, অলকেশৰ মনটো বেগাই দৌৰে। প্ৰেমিক জীৱনৰ এবছৰীয়া প্ৰেমিক জীৱনৰ জন্মদিনত অলকেশে উপহাৰ দিয়ে এটি প্ৰেমৰ স্তৱক। এখন হালধীয়া ৰুমালৰ সতে ভাস্বতীয়ে টিপনি মাৰে নীলিম কুমাৰ ষ্টাইল। অলকেশৰ মনটো আৰু এখোজ আগবাঢ়ে। এখন হালধীয়া ৰুমাল সি নিতৌ ব্যৱহাৰ কৰে। লেতেৰা হলে ধুই দিয়ে, ৰ'দত শুকাই ইস্ত্ৰি কৰে, আঁতৰ লগায় আৰু আলফুলকৈ মচে, ৰ'দত ঘাম, দুখত চকুলো। অৰ্থনীতিৰ কিতাপৰ মাজত প্ৰণৱৰ কবিতা ৰাখি অলকেশে দিনে ৰাতি পঢ়ে চাহিদা আৰু যোগানৰ বিধি। কলেজ লাইব্ৰেৰীত ভাস্বতীও পঢ়ে ডানৰ মেটাফিজিক্স কিম্বা মিল্টনৰ এপিক, হেমলেট, অথেলো, লুচি, শেলি, কিটছ, বাইৰন, ইলিয়ট আৰু নম্বৰৰ তালিকাত ভাস্বতীৰ নামটো সদায় ওপৰত। অধ্যাপকৰ প্ৰিয় ছাত্ৰী তাই। অলকেশৰ বন্ধুবোৰৰ মতে ভাস্বতী ছোৱালীজনী চিৰিয়াছ, ষ্টুডিয়াছ আৰু অলপ এম্বিচিয়াছ। মাষ্টাৰ ডিগ্ৰীধাৰী ভাস্বতী ফুকন এতিয়া এটা চাকৰিৰ সন্ধানত। 2 বছৰ আগতেই প্ৰত্যাখ্যান কৰিছে তাই অলকেশৰ প্ৰেমৰ প্ৰস্তাৱ। আৰু অলকেশ চাকৰিবিহীন তাৰ জীৱনত এতিয়াও আছে এখন হালধীয়া ৰুমাল। কিন্তু এতিয়া সেইখন ফাটিছে, ব্যৱহাৰৰ অনুপযোগী হৈ পৰিছে। আছে নেকি আপোনাৰ ওচৰত তেনেকুৱা অন্য এখন ৰুমাল, যাৰ হালধীয়া কোণত সি বান্ধিব পাৰিব এমুঠি প্ৰেমৰ সেউজীয়া, এমুঠি প্ৰেমৰ সেউজীয়া।
দুখ বিচাৰো মই। শান্ত সৌম্য নিসংগতাৰ ব্যঞ্জন, শূন্য শব্দ বৰ্ণনা, শূন্য শব্দগাথা, কান্দোন আৰু পংগু অনুভৱৰ চলিছে আজি বোবা সংগত। হেপিতাফ আৰু ধবল আচলৰ কি যে বিভৎস বাস্তৱ। বেহুৰা হ'ল আজি জানা, তোমাৰ বেহেলাত বজোৱা জয় জয়ন্তীৰ ৰাগিনী। অনাথ হ'ল আজি দুজনীয়া পালেংখনৰ এজনী আৱাসী। এলাগি হ'ল আজি তোমাৰ সৌৰভ থকা ডায়েৰীখনি। দাপোনতো দেখিছোঁ দেখোন উকা অংগৰাগৰ প্ৰতিচ্ছবি। বন্ধ কোঠাটো নাই কাৰো গোপন স্পৰ্শ আজি। তথাপিও অলৰচৰ মই এক অপূৰ্ণ জৈৱিক ভাস্কৰ্যৰ দৰে, জীৱন স্বৰ্গমৰ এক কৰুণ সুৰৰ দৰে, স্তূপীকৃত মৃত যুগ্ম আৱেগৰ গৰাকীৰ দৰে। কিয়নো সুখৰ মধুপান নিবিচাৰো মই, তোমাৰ অবিহনে কেৱল দুখ বিচাৰো মই, দুখ বিচাৰো মই। দুখৰ সতে সংগম বিচাৰো, দুখতেই তোমাৰ পৰশ বিচাৰো। তুমি নাথাকিলেও জানা, তুমি দিয়া দুখৰ অনুভৱ বিচাৰো মই, অনুভৱ বিচাৰো মই। প্ৰেম নহলে জীয়াই থাকি কি লাভ? তুমি আঁতৰি যোৱাৰ পাছত জীৱনৰ ৰুটিনখনেই সলাই পেলালো মই। আকাশ বতাহ ঘাঁহনি জোনাক কাৰো সতেই বিনিময় নকৰোঁ সুখ অথবা দুখৰ পৃষ্ঠা। ৰজি এক দুঃসহ যন্ত্ৰণা বুকুত বান্ধি আৰম্ভ কৰিছোঁ তোমাৰ বাবে মোৰ কলমৰ শেষ যাত্ৰা। জানো হৃদয় ভাঙি ওলাই অহা কোনো শব্দই আজিকালি তোমাক এই বিন্দু স্পৰ্শ কৰিব নোৱাৰে। নাটকীয়ভাৱেই সামৰণি পৰিল আমাৰ প্ৰেমৰ দস্তাবেজ। ৰজি হে ৰজি, মাথো এবাৰ কোৱা মোৰ হৃদয় ভাঙি তুমি কিয় এনেদৰে গুচি গলা? কোৱা কিয় ৰজি, কিয়? চৰ্তহীনভাৱে কোনো ঘটনাই আজিকালি নঘটে। মন গ'লে তুমি মোক লগ পাবা পাৰ্ক, ৰেষ্টুৰাঁ কিম্বা নৈশ ক্লাবত। মাথো তুমি অহাৰ পৰত তোমাৰ জেপখন গধুৰ কৰি আনিবলৈ নাপাহৰিবা। ৰজি হয়তো তোমাৰ এই দুৰ্ভাগ্য, গধুৰ জেপ বুলি ভাবি উদং জেপৰ ল'ৰাজনক এদিন অকস্মাতে তুমি ভাল পোৱাৰ প্ৰস্তাৱ দিছিলা। বিশ্বাস কৰা, মই কিন্তু ভুলতেও বিশ্বাস কৰা নাছিলোঁ তুমিও এদিন মনতকৈ ধনক বেছি গুৰুত্ব দিবা বুলি। ৰজি ৰজি হে ৰজি, ৰজি কিনো লিখিম? হৃদয়ৰ ভাষাবোৰ চোন কাহানি বাই শিললৈ ৰূপান্তৰিত হ'ল। মাথো প্ৰেমৰ বাবে তুমি সকলো দিবলৈ প্ৰস্তুত আছিলা। ৰ'দ, বৰষুণ, সপোন, কুঁৱলী ইত্যাদি ইত্যাদি। অথচ প্ৰেমৰ বাবে যি বিচাৰি মই
হাবাথুৰি খালো, তুমিচোন সেইটোৱেই নিদিলা। হৃদয় আহিনৰ মেঘহীন আকাশত জোনাক উপচি পৰিছে। জোনাকৰ বৰষুণত তিতি মই অকলে থিয় দি আছো। চৌপাশ শূন্য। হে ৰজি, নিৰ্জনতাৰ গাত ভেজা দি মই এয়া আওৰাইছো তোমাৰ এই প্ৰিয় সেই কবিতা ফাঁকি। প্ৰেম নহলে জীয়াই থাকি কি লাভ, প্ৰেমৰ বাবেইতো চৰাইবোৰ ঘৰমুৱা হয়। লঠঙা গছত সেউজীয়া পাত গজে, তেজৰ ধমনীত আৰম্ভ হয় জীৱনৰ সেউজীয়া উৎসৱ। প্ৰেমৰ মৰুভূমিত কবিতা এটা লিখো বুলিও লিখিব নোৱাৰি। শূন্যতাৰ বুকুত মাথো ডুবি থাকে যন্ত্ৰণাদগ্ধ হৃদয়। প্ৰেম নহলে জীয়াই থাকি কি লাভ। তথাপিতো অজন্তা ইলোৰা, ফুলৰ হাঁহিৰ সতে তোমাৰ ওঠৰ কপনি। কোন বাৰু অন্ধ কবিৰ অসাৰ ৰিজনি। প্ৰেম জানো মিলি থাকে খেৰ বাঁহৰ সতে, এই জলে ছাই হৈ উৰে। প্ৰেমে কেৱল প্ৰতীক্ষা কৰে, কেৱল প্ৰতীক্ষা কৰে। কি জানিবা অন্ধকাৰ বাহনিৰ সিপাৰত ক'ৰবাত ৰৈ থাকে সাধনাৰ ধন, সাধনাৰ ধন। সেয়েহে এই যন্ত্ৰণাৰ যুঁজ দেহৰ মনৰ, যন্ত্ৰণাৰ যুঁজ দেহৰ মনৰ। ত্ৰস্ত লুণ্ঠিত যুগে যুগে প্ৰেমৰ সুকুমাৰ শোভা, ত্ৰস্ত লুণ্ঠিত যুগে যুগে প্ৰেমৰ সুকুমাৰ শোভা। বাচি আছে তথাপিতো অজন্তা ইলোৰা, বাচি আছে তথাপিতো অজন্তা ইলোৰা। যশোধৰা, যশোধৰা, তুমিওতো গম নাপালা ভয়াবহ ৰাতিৰ চলনা, ভয়াবহ ৰাতিৰ চলনা, ৰাতিৰ চলনা। যৌৱন, মোৰ যৌৱন, মোৰ বসন্ত, এটা সুবাসিত সুগন্ধ। মোৰ যৌৱন, মোৰ সাহস, মোৰ দুঃসাহস। মোৰ যৌৱন, মোৰ সুখ, মোৰ দুখ, মোৰ সুখ দুখৰ মুখ। মোৰ অভাৱ, মোৰ অনাটন, মোৰ সংকট, মোৰ দুৰ্যোগ। মোৰ যৌৱন, মোৰ বসন্ত, এটা সুবাসিত সুগন্ধ। এটা নিমিলা অংক, এটা ৰেল ষ্টেচন, এটা বাছ ষ্টপেজ, এজন চিনাকি মানুহ, এজন অচিনাকি মানুহ, এবটল 777, এখন বাতৰি কাকত, এটা ডানহিল চিগাৰেট। মোৰ যৌৱন, মোৰ বসন্ত, এটা সুবাসিত সুগন্ধ। এখন কবিতাৰ কিতাপ, এখন ৰঙীন ৰুমাল, কেইটামান পকা প্লাম আৰু আপেল। মোৰ প্ৰেম এজনী সৰু ছোৱালী, তাইৰ নাম। মোৰ প্ৰেম এজনী সৰু ছোৱালী, তাইৰ নাম। এখন কবিতাৰ কিতাপ, কেইটামান সেউজীয়া গছপাত। মোৰ যৌৱন, মোৰ কবিতা, মোৰ বুকুৰ তেজ। বৈ অহা এখন নদী, গৈ থকা এখন জাহাজ, উৰি অহা এজাক চৰাই, এটা হ্ৰদ, এটা জলপ্ৰপাত, কাৰাকোৰাম পৰ্বত। মই অলপ
কবিতা, মই অলপ গল্প, মই ৰ'দ, মই বৰষুণ, মই মোৰ প্ৰেম, মোৰ যৌৱন, মোৰ সাহস, মোৰ দুঃসাহস, এথোপা ৰঙা গোলাপ, এটা সেউজীয়া মাত, এখন কবিতাৰ কিতাপ। এতিয়া খৰাং বতৰৰ পাছত ধাৰাসাৰ বৰষুণ, ধাৰাসাৰ বৰষুণ, ধাৰাসাৰ বৰষুণ। প্ৰণয়। তোমাক জীৱনত এনেদৰে লগ পাম বুলি কোনো দিনেই ভবা নাছিলোঁ। ময়ো ভবা নাছিলোঁ। তোমাক লগ পোৱাটো মোৰ জীৱনৰ এটি ভুল। ভুল মোৰো হ'ল জানা। তুমি লিখা কবিতাবোৰ মোক দিবা। কিয়? পোহৰ আছে হেনো তাত। পোহৰত চাওঁ এন্ধাৰ জীৱন মাথো এবাৰ। নাই নাই, মই সিহঁতৰ বাবেহে লিখিছোঁ, মোৰ পৃথিৱীৰ মানুহৰ বাবে। মোক অলপ অশ্ৰু দিবা। কিয়? সজীৱ কৰিবলৈ পৃথিৱীখন। পৃথিৱী এতিয়া বৰ নিৰস। অশ্ৰু তোমাৰ সজীৱতাৰ প্ৰতিশ্ৰুতি। আৰু তোমাৰ হৃদয়ৰ পোহৰখিনি কি যে তুমি, একেইতো প্ৰতিশ্ৰুতি। জানা, দুৰু দুৰু মন, লিহিৰি হিয়াৰ হিলিবিলি সুৰ, মেঘ চুলিত মৃদুমলয়াৰ আৱেশ, গথাৰয় কথাবোৰ নীৰৱ ঘাঁহনিত, ছন্দ অপৰূপ প্ৰাত্যহিক সেই পথ, য'ত বৈ থাকে এখনি চক্ৰবাল জুৰি, বিলম্বিত সময়ৰ বুকুত এক মহিমান্বিত দৃষ্টি। প্ৰত্যুষ শৰতৰ নিয়ৰমণি গছকি, শীতৰ হিম চেঁচা কুঁৱলীৰ আস্তৰণ ভেদি, ধূসৰ ফাগুনৰ ধূলিয়ৰি পচোৱা ফালি, শ্ৰাৱণৰ কোনোবা দিন বৃষ্টিকণা দুগালত সানি আমি পাৰ হওঁ পথৰ সাঁকোখন। এদিন, দুদিন, বহুদিন। এই নীৰৱে থাকিলা যে? ভাবিছোঁ। কি ভাবিছা? এই বিশাল প্ৰান্তৰত পথৰ বুকুত ওলমি থকা সাঁকোখনৰ কথা। সঁচা, সাঁকোখন বহু পুৰণি হ'ল, এতিয়া লৰিছে। লৰিবতো, লৰিব দিয়া। হয়তো এদিন সাঁকোখন ভাঙি থাকিব। সঁচা? আৰু আমি এই পথৰ মাজত হেৰাই যাম। ৰুদ্ধ হ'ব আমাৰ প্ৰাত্যহিকতাৰ জিপচি গতি। প্লিজ আৰু নক'বা। এই সেনেকিছে কিয় তোমাৰ দুচকু অশ্ৰুৰে? চাওঁ, অশ্ৰুকণ মোক দিয়া। লিখি ৰাখোঁ নিলিখা কবিতাটো। তোমাৰ অশ্ৰুৰে ভৰি থাকক হৃদয়। আমিতো নেদেখা হ'ম কোনোৱে কাকো। হেৰাই যাম নীৰৱে এদিন। থাকক উজলি পথৰ স্মৃতি। এই প্ৰণয়, এই পোহৰ, এই অশ্ৰু, এই কবিতা, হেৰাব খোজা দিনবোৰ এই জীৱনৰ, হেৰাব খোজা দিনবোৰ এই জীৱনৰ। প্ৰেম, তুমি এনেকুৱা এটা দিনত আহিলা, মই মোৰ মুখ তুলি তোমাক চাব নোৱাৰোঁ। হাতত হাত থৈ তোমাক মোৰ মনৰ দুআষাৰ কথা ক'ব নোৱাৰোঁ। তুমি এনেকুৱা এটা দিনত আহিলা, মাথো হাত জোকাৰি দুয়ো দুয়োকে বিদায় দিব পাৰোঁ, অথবা চকুমুদি এপলক তোমাক আলিংগন কৰিব পাৰোঁ। আজন্ম প্ৰেমিক। হেঁপাহক লেকাম মই কেনেকৈ লগাওঁ, হাবিয়াসৰ পৰিধি মই কেনেকৈ আঁকো। তুমিতো জানাই, ইচ্ছা আৰু বিবেকৰ তাহানিৰ সেই অংকটো মই আজিও কৰিব নাজানো। নকৰোঁ। তুমিতো জানাই, মন আৰু মগজুৰ সেই খেলটো মই আজিও খেলিব নাজানো। নেখেলোঁ।
কোনো নতুন বিশ্বকৰ্মাৰ কোনো যন্ত্ৰৰ কথা বাদেই দিলোঁ। স্বয়ং তুমি জানো পাৰিবা মোৰ মন ইচ্ছা অথবা হেঁপাহক ৰুধিবলৈ আবেগেৰে, চকু পানীৰে অথবা অকথ্য গালি গালাজেৰে? তুমিতো জানাই মই তোমাৰ প্ৰেমত পৰা নাছিলোঁ। মই মাথো তোমাৰ আজন্ম প্ৰেমিক। সেয়েহে হাবিয়নিত গছে পাতে মোক মনৰ বতৰা সুধিলে, নৈশ বাজবোৰে গুমগুমীয়া সুৰৰ লহৰ তুলিলে, ব্ৰহ্মপুত্ৰৰ ঢৌৱে দৌল গোবিন্দৰ নিৰ্মালি বিচাৰিলে, এভাৰেষ্টক চুমা যাচি সূৰ্যটো ওলালে, কৃষ্ণচূড়াৰ ৰং গাঁত সানিবলৈ বাইচাইকেল থিপ আহিলে, অথবা বাৰিষাই দুখন আবেগৰ নাও কাষ চপাই আনিলে, মোৰ উৰি যাবলৈ মন যায় তিনি সাগৰৰ কোনোবা সংগম স্থানলৈ। তুমিতো জানাই মনক বান্ধিবলৈ মই বিয়োগ নেওতা শিকা নাই, নিশিকো। সেয়েহে এতিয়াও মই ৰৈ আছো মোৰ হেঁপাহৰ ৰাতিপুৱাটোলৈ। সেই প্ৰশান্ত ৰাতিপুৱাটোলৈ মই 1000 বছৰ ল'ম, মই 1000 বছৰ ল'ম, 1000 বছৰ। মোৰ ভাইটোৱে প্ৰেমত পৰিছিল, মোৰ ভাইটোৱে প্ৰেমত পৰিছিল। সি যেতিয়া 3 বছৰীয়াটো আছিল, মাৰ ৰঙা ফুট, নীলা আঁচল, মোৰ বাৰ্বি পুতলাটো আৰু দেউতাই দিয়া 3চকীয়া চাইকেলখন সি খুব ভাল পাইছিল। মোৰ ভাইটোৱে প্ৰেমত পৰিছিল। 9 বছৰ বয়সত তাৰ মনটোৱে পিটপিটাই ফুৰিছিল বুঢ়ী আইৰ সাধুৰ পাতে পাতে। কেতিয়াবা কোনোবা ৰজাৰ বেশত, কোনোবা তেজাৰ সন্ধানত, কেতিয়াবা কোনোবা ৰাজকোঁৱৰৰ বেশত, ঔকুঁৱৰীৰ সন্ধানত, আকৌ কেতিয়াবা সাউত কোঁৱৰৰ বেশেৰে চিলনীৰ জীয়েকক বিচাৰি। জোনবাইলৈ চাই সি প্ৰায়ে গাইছিল, জোনবায়ে এটি তৰা দিয়া, নতুবা এটি বেজিকে খুজিছিল মোনাসিবলে, মোনাসি ধন ভৰাবলে, ধন ভৰাই হাতী কিনিবলে, হাতী কিনি বৰ মানুহ হ'বলে। মোৰ ভাইটি আৰু তাৰ দুচকুৰ সিপাৰে ৰচা সপোন। মোৰ ভাইটোৱে প্ৰেমত পৰিছিল 14 বছৰ বয়সত। ৰূপম, ৰাজীৱ, অৰূপ আৰু সিহঁতৰ ক্ৰিকেট বেটখন তাৰ খুব প্ৰিয় আছিল। আৰু সেই যে ক'লা চুলিটাৰিৰে নীলা ৰিবনডাল, তাৰ হেনো খুব ভাল লাগে। চঞ্চল চকু দুটিত অলপ অলপ লাজ সানি দুষ্টালিৰে বেকাকৈ হাঁহি মাৰি কয়, বাইদেউ তই কিন্তু কথাটো ৰাজীৱহঁতক নকবি, নহ'লে সিহঁতে মোক জোকাব। মোৰ ভাইটি 18 বছৰ ভৰি দিলে সি আকৌ এবাৰ প্ৰেমত পৰিছে। তাইৰ প্ৰেমত। নামটো জানো, অনামিকা নে প্ৰেৰণা, ভালকৈ নাজানো। তাক সুধিলেও কয়, নাম জানিনো কি কৰিবি? হয়তো কোনোবা অনামিকা তাৰ প্ৰেৰণা, নতুবা তাৰ প্ৰেৰণা তাৰ বাবে এতিয়াও অনামিকা। আজিকালি সি গান গায়, মানে কিবা কিবি গুণগুণায়, কবিতাও লিখে। মাজে সময়ে মই মনে মনে তাৰ ডায়েৰী পঢ়োঁ। বেয়া অভ্যাস জানো, তথাপি পঢ়োঁ, মজা লাগে। সি গম পালে কিন্তু মোক সোধাই নেৰিব। মই কি কৈ আছিলো? মনত পৰিছে। সি গান গায়, কবিতা লিখে আৰু মিউজিক ছিষ্টেমৰ ছুইচ অন কৰি চকুমুদি শুনে মহম্মদ ৰফিৰ এটি পুৰণি হিন্দী গীতৰ কলি। মোৰ ওপৰত উস্তাদিও মাৰে, বাইদেউ কি পঢ়িছ? ইকনমিক্স? বাদ দে তোৰ মাৰ্ক্সবাদী দৰ্শন, তাতকৈ কবিতা পঢ়িবি, জীৱনানন্দৰ কবিতা। উপন্যাসো পঢ়িব পাৰ, কাঞ্চন বৰুৱা অথবা দেৱ চৌধুৰীৰ উপন্যাস, ভাল পাবি। প্ৰেৰণাৰ প্ৰেমত পাগল মোৰ ভাইটি। সি যদি সদায় এনেকৈয়ে থাকিলহেঁতেন। মোৰ ভাইটিৰ বয়স এতিয়া 22 বছৰ। আজিকালি সি প্ৰেমত নপৰে। ধুৰ, ভাল নালাগে এচব পেনপেনীয়া কাৰবাৰ। তাৰ চকু দুটাই ক'বলৈ পাহৰিছোঁ,
তাৰ চকু দুটা খোলা হ'ল নহয়। তাৰ খোলা চকু দুটাই কলেজ কম্পাউণ্ডত পিট পিটাই ফুৰে, অনামিকা বা প্ৰেৰণাৰ সন্ধানত নহয়। ৰাফ এণ্ড টাফৰ ফটা জিন্স, ক'লা জেকেট আৰু উডলেণ্ড জোতাৰ অধিকাৰী সেই যে জেকি নে বিকি নামৰ ল'ৰাটো, ময়ো ভালকৈ নাজানো, ৰাজীৱহঁতে তেনেকৈয়ে কয়। আজিকালি তাৰ কথাবোৰ মোক নকয় সি। মা দেউতাৰ মুখামুখিয়েই নহয়, মাজৰাতিৰ আগতে ঘৰ নোসোমায়। সি বাৰু কিয় এনেকুৱা হ'ল? কিয় এনেকুৱা হ'ল সি? তাৰ গাল দুখনোচোন আগতকৈ ক'লা হ'ল, অলপ ক্ষীণালেও। মোৰ ভাইটি, আজিকালি সি গান গাবলৈ সুৰ বিচাৰি নাপায়। কবিতা লিখিলেও চকু পানী পৰি শব্দবোৰেই গলি যায়। আজিকালি সি কেৱল যুঁজে আৰু যুঁজে অন্ধকাৰ গলিত মৃত্যুৰ সতে, কাৰণ সি এতিয়া প্ৰেমত পৰিছে এইডছৰ সতে। তাৰ বয়স যোৱাকালি 25 পূৰ হ'ল। তোমালৈ, তুমি যে মোৰ ভাল পোৱা, তুমি যে মোৰ ভাল পোৱাৰ খৰ শ্ৰোতা, ক্ষীণ দেশী নদী, তুমি যে মোৰ ভাল পোৱা, তুমি যে মোৰ ভাল পোৱাৰ জোনাক ভৰা নিৰ্মল আকাশ, তুমি যে মোৰ ভাল পোৱা, তুমি যে মোৰ ভাল পোৱাৰ ৰূপৰ সোণ গুটি ভৰা পথাৰ, তোমাৰ মাজতে জাগি থাকে, জ্বলি থাকে, গজি থাকে, পকি থাকে, বৈ থাকে, গৈ থাকে, নতুন নতুন আশা, নতুন নতুন ভাৱনা, নতুন নতুন ধাৰণা। কল্পনা কৰোঁ তোমাক পালে ক'ত থম, ক'ত ৰাখিম, তোমাক পালে মই সলনি হৈ যাম, সলনি হৈ যাব মোৰ ঘৰ, ঘৰৰ চৌহদ বাগান ভিলিয়া ফুলিব, চৌদিশে বাগান ভিলিয়া ফুলিব, লিলি ফুল ফুলিব, অ'ত ত'ত লিলি ফুল ফুলিব, মোৰ বুকুত তোমাক পালে, তোমাক পালে মই কি যে নকৰিম। তুমি মোৰ সাহস, তুমি মোৰ দুঃসাহস। শুভ বিদায়, মোৰে শপত নাকান্দিবা। শোকাটোৰ বন্ধুবোৰে ফুচফুচাইছিল, হাই উশাহ চুটি হৈ আহিছে। মৰ্মাহত কোনোবা এজনে চিঞৰিছিল, নাই সময় হোৱা নাই এথোন। কিন্তু ঈশ্বৰ পুত্ৰৰ অবিনাশী আত্মাই বাৰে বাৰে সকীয়াইছিল, হয় এতিয়াই সেই সময়, চিৰবিদায়ৰ কিম্বা পুণ্য মিলনৰ। মৃত্যুৰ ডিঙিত বৰমালা আৰি ঈশ্বৰ পুত্ৰসকল আঁতৰি যায় নিশব্দে, নীৰৱে। মৰমৰ মোৰ শুভ বিদায়। আহা ক্ষণিকৰ বাবে আমিও সহু বিচ্ছেদৰ মৃত্যু জ্বালা, ঈশ্বৰ পুত্ৰৰ দৰে নিশব্দে, নীৰৱে। মোৰে শপত নাকান্দিবা। ক্ষীণস্থায়ী এই বিচ্ছেদৰ ক্ষণ, তোমাৰ অশ্ৰুৰ সজল ধাৰাৰে শাওনৰ বৰ্ষা নমাই আনৰ পদূলি নীতিয়াবা। ঈশ্বৰ পুত্ৰৰ আত্মাৰ দৰেই
অবিনাশী আমাৰ প্ৰেম মৃত্যুৰ পিছতো ধ্ৰুৱ খন্তেকৰ বিচ্ছেদত নহয় শেষ মোৰে শপত চকুলোৰে বিদায় যাচি নজনাবা আনক অসন্মান নকৰিবা আমাৰ প্ৰেমক সিহঁতে নুবুজিব ভূঁইকঁপৰ জোকাৰণিত কম্পনৰত সিহঁতৰ জীৱন ক্ষয় আৰু ক্ষতিৰ পূৰণ কম্পনৰত পৃথিৱীৰ গৰাখহনীয়াত বহি সিহঁতে আঙুলিৰ পাবত লেখে জীৱনৰ সমষ্টিত আৰু কেইদিন বাকী গোলাপী উঠ আৰু গোলাপী গালত আবদ্ধ সিহঁতৰ প্ৰেম আত্মা যেন সিহঁতৰ কামাৰ্ত দেহজ প্ৰেমৰ কঠীয়া সিঁচি কেনেকেনো চপাই বিৰহৰ খেতি কিন্তু প্ৰেমটো নহয় মৃত্যুসুলভ দেহৰ মিলন মনৰ সংযোগত গঢ়া আমাৰ প্ৰেমৰ আৱৰ্তন যেন কক্ষপথত ঘূৰ্ণীয়মান জ্যোতিষ্কৰ পৰিভ্ৰমণ দুৰ্বাৰ দুৰ্বিনীত গতি কিন্তু প্ৰশান্ততাৰ জ্যোতি শুভ বিদায় মোৰে শপত নাকান্দিবা একেটা সাঁচতে গঢ়া আমাৰ দুটি আত্মা আঁতৰি থাকিলেও মই বিদীৰ্ণ নহয় বিস্তাৰিতে হ'ব প্ৰেমৰ পৃষ্ঠা সোণাৰীৰ কোবত যেনেকৈ বহলে সোণৰ চেকুৰা স্কুলীয়া দিনৰ জ্যামিতিৰ ক্লাছত মনত পৰেনে তোমাৰ কাটা কম্পাছৰ দুভৰিৰ নচা গোলাকাৰ বৃত্তৰ বৃহৎ জোখা কাটা কম্পাছৰ দুভৰিৰ দৰেই আমি কেন্দ্ৰত থাকিবা তুমি আৰু মই তোমাৰ পৰা আঁতৰি তোমাকেই পদক্ষিণ যিমানেই আঁতৰিম মই সিমানেই হালিবা তুমি যেন কাটা কম্পাছৰ দুভৰি বৃত্তৰ পৰিধিত আজন্ম লগৰী আঁতৰি ফুৰিলেও মই স্থিৰ হৈ থাকিবা তুমি সম্পূৰ্ণ হলেই প্ৰেমৰ বৃত্ত পুনৰ উভতিম তোমাৰ কাষত শুভ বিদায় মোৰে শপত নাকান্দিবা তোমাৰ স্থিৰতাই নিৰূপণ কৰিব আমাৰ প্ৰেমৰ বিশুদ্ধতা ত্ৰিবেণীৰ উত্তাপ গুলপীয়া এটা সপোনৰ পিঠিত তুমি মোক লৈ ফুৰিছিলা বুকুত গুজি দিছিলা এসাজ গুলপীয়া সাজ জোনাকৰ ৰূপালী বালিত বহি মোক শুনাইছিলা তোমাৰ ৭০খন উপন্যাস আঢ়ৈকুৰি গল্প ডেৰকুৰি ডিটেক্টিভ চিৰিজ জলপান ঘৰৰ বাকৰিত তুমি মোক ঠিকেই উপহাৰ দিছিলা এটি গুলপীয়া উশাহ সিদিনা জ্ঞানৰ সন্ধিয়া আলোড়িত কৰি গাইছিলা তুমি তোমাৰ নুবুজা ভাষাৰ কবিতা আৰু বুজা নুবুজাৰ মাজেৰে মই বুজিছিলোঁ তোমাৰ কবিতাৰ তাৎপৰ্য শব্দ আৰু ছন্দৰ সৌহাৰ্দ্য বিখ্যা আৰু মণিষাৰ মাহাত্ম্য ভোজন গৃহৰ মজিয়াত হাতে হাতে আহাৰৰ পাত্ৰলৈ শাৰী পতা ভিৰৰ মাজত কিয় জানো আমি আমাক বিচাৰি ফুৰিছিলোঁ চাকি চাইছিলোঁ ইজনে সিজনৰ বুকুৰ কুহুমীয়া তেতিয়া সভাঘৰত উৎসৱ চলিছিল ত্ৰিবেণীৰ বুকুৰ বিস্তীৰ্ণ লহৰৰ দৰে মুনি চুনি চাকিৰ পোহৰে যেতিয়া মানুহবোৰক নিচুকাইছিল বাৰুকৈ চন্দ্ৰলোকৰ বেলকনিত তেতিয়া গুলপীয়া পাখি মেলি উৰি ফুৰিছিল আমাৰ মনৰ ৰামবাগ বিশ্ববিদ্যালয় চৌহদ নীলাৰ ভাস্কৰ্য আনন্দ ভৱন পাঠ কৰিছিলোঁ আমি স্বৰাজ আন্দোলন আৰু বিপণীত ভিৰ কৰি ক্ৰয় কৰিছিলোঁ সত্যৰ অন্বেষণ আমাৰ বুকুৰ পোহৰৰ ঢৌ দেখি কামাখ্যাৰ পাণ্ডাবোৰে আমনি কৰা নাছিল অজগৰ পৰিহিত জ্ঞান সন্ধানী সন্ন্যাসীজনেও কল বেপাৰী মনোহাৰী অথবা পদপথৰ মিঠাইৰ দোকানীবোৰেও নিজান দুপৰীয়াৰ কপোৰ ৰুণ এটা হৈ আমি উমলি ফুৰিছিলোঁ জ্ঞানৰ ইকুল সিকুল নমনা এটা
গুলপীয়া উপত্যকাত। বাহ, জোনাকৰ ৰূপালী আমেজৰ দৰেই মধুৰ আছিল সেই সান্নিধ্য আৰু উত্তাপময় আহ্লাদ। যথাৰ্থতে ক'ব পাৰি যাক, ই আমাৰ সুহৃদময় জীৱনৰ সোণোৱালী সৈকত। জলফাই আৰু সুমথিৰা খাই ভাল পোৱা ছোৱালীজনী। কুমাৰী সময়, কুমাৰী মুহূৰ্তবোৰ দুৱাৰ মেলি ৰৈ আছে দুৱাৰ মেলি। যিদৰে আপোন ঘৰৰ বাৰান্দাত প্ৰিয়জনৰ বাবে ৰৈ থাকে নাৰী, ৰৈ আছে ছোৱালীজনী ৰৈ আছে আপোন ভংগীমাত। ইতিমধ্যে মেঘে অন্দোলাই আনিছে ছোৱালীজনীৰ আকাশ মেঘে অন্দোলাই আনিছে। তিতিব তাই তিতিব, বৰষুণ নামিলেই তাই তিতিব। ঘৰৰ চোতালত নামিব, নাচিব তাই, বৰষুণত নাচিব তাই। জলফাই আৰু সুমথিৰা খাই ভাল পোৱা ছোৱালীজনী এজাক বহু সময় ধৰি হ'বলগীয়া বৰষুণৰ অপেক্ষাত ৰৈ আছে তাই, ৰৈ আছে ছোৱালীজনী নিজৰে ঘৰৰ বাৰান্দাত ছোৱালীজনী ৰৈ আছে। তোমাৰ বিপৰীত মেৰুত এটা অৰ্কিডৰ অভ্যন্তৰত সোমাই থকা তোমাৰ ৰাস্মা নামটোৱে মোৰ শৰীৰত গোন্ধাই থাকে জীৱনৰ প্ৰতিকূল বতৰতো। প্ৰেমৰ হিৰণ্ময় সুবাসত জীৱনবোধ বিচাৰি নোপোৱা তোমাৰ আত্মীয় গণিতিকবোৰৰ বিপৰীত মেৰুত মই অৱগাহন কৰোঁ। কোনো বিপন্ন সন্ধিক্ষণত মই তোমাক বিচাৰি যাওঁ, তোমাক লুকাই থোৱা বিপৰীত মেৰুলৈ। কোনো সূত্ৰত আবদ্ধ নথকা তোমাৰ প্ৰেমময় গতিৰ ঊৰ্ধ্ব হলে আনন্দিত হৈ পৰে তোমাৰ আত্মীয়। তোমাৰ নামেৰে গজালি ওলোৱা অৰ্কিডৰ বাবে সোণ হালধীয়া হয় মোৰ স্বপ্ন সম্ভাৰ। তোমাৰ বিপৰীত মেৰুৰ যি নদীয়েদি উভতি আহে মোৰ প্ৰেম, সেই প্ৰেমত নকৈ গজালি মেলে তোমাৰ নামেৰে নামাংকিত এটি অৰ্কিডৰ পুলি। মই আৰু মোৰ সত্তা, মই মাথো এটি শব্দ নহয়, শূন্য কুঁৱলীৰে আৱৰা। তুমি ভবাৰ দৰে, তোমাৰ কলিদৰ্শনাৰ দৰে পখৰাধৰ্মী পৰৱৰ্তী পচন্দৰ অবলা নায়িকা নহওঁ মই সন্মুখত স্বকীয় সত্তাৰ দাপোন মোৰ। তোমাৰ আকাংক্ষাৰ দৰে মই জনীয়ে নিবিচাৰে কেতিয়াও লক্ষ্য শূন্য হৈ এটি অন্ধকাৰ প্ৰতিচ্ছায়াৰ দৰে পঞ্চত্বক আঁকোৱালি ল'বলৈ। ব্লেড প্ৰেম এখন নতুন ধৰণৰ নতুন ব্লেড, প্ৰেম এখন নতুন ধৰণৰ নতুন ব্লেড। ই নতুন ধৰণে কাটে, ই ঢৌ তুলি কাটি গৈ থাকে তেজ, ই শব্দ কৰি কাটি গৈ থাকে হাড়, আৰু ই নিঃশব্দে কাটি গৈ থাকে মানুহৰ মঙ। ই কাটি গৈ থাকে তলৰ পৰা ওপৰলৈ, ওপৰৰ পৰা তললৈ। প্ৰেম এখন নতুন ধৰণৰ নতুন ব্লেড। ই কাটি গৈ থাকে সোঁৱে বাওঁৱে দীঘলে পুতলে, ই কাটি গৈ থাকে যিদৰে টুকুৰা টুকুৰ কৰা হয় ঘৰত আলহী আহিলে খাবলৈ অনা গাখীৰৰ পৰা পোৱা পনীৰ, মাটি খান্দি উলিয়াই অনা হয় নতুন আলু। প্ৰেম এখন নতুন ধৰণৰ নতুন ব্লেড। ই কাটি গৈ থাকে কিবা নহয় কিবা এটা নতুন। ই কাটি গৈ থাকে
গৈ থাকে কাটি কাটি গৈ থাকে। প্ৰেম এখন নতুন ধৰণৰ নতুন ব্লেড। সেইকাৰণে কাট খোৱা জনেহে জানে কিমান নতুন। এতিয়া প্ৰেম পুৰণি হোৱাৰ প্ৰশ্নই নুঠে। তেজ নতুন, হাড় নতুন, মঙহ নতুন, নতুন ব্লেড নতুন। প্ৰেম পুৰণি হোৱাৰ প্ৰশ্নই নুঠে। জোন নোচোৱাৰ কাহিনী। জোন নোচোৱাৰ বা চাবলৈ নোপোৱাৰ যন্ত্ৰণাই আমাৰ মালিতাৰ সংক্ষিপ্ত সাৰ কথা। সূৰ্যৰ সোণকণাৰ সলনি ভাল পালা তুমি জোনাকৰ চাদৰত নিৰ্জনতাৰ খলকনি। তুমি সপোনৰ দেশৰ আদিম অধিবাসী, তুমি সপোনৰ দেশৰ আদিম অধিবাসী। বস্তুৰ ব্যস্ততাত হেৰুৱালো হয়তোবা আলফুল ভূমিৰ খোপনি। নক্ষত্ৰৰ আখৰ পঢ়ি গম পালো জোন হেৰুৱাৰ কাহিনী। দুদণ্ডৰ শান্তিৰ জিৰণি, ৰ'দ ভাল পাই ভাল পালা জোনাকৰ উমনি। মায়াময় ৰাতিৰ কোলাত শুই থাকে বৃক্ষৰ সেউজীয়া। কাণৰ কাষত তুমি নে জোনাক সেয়া? অস্ফুট গান যেন কথা, দিন যেন ৰাতি। সংগোপন সন্তৰ্পণ খোজ অথচ মুকলি। উশাহৰ সতেও যেন সম্পৰ্ক নাছিল। পৰিপূৰ্ণ শিল্পৰ ৰূপত স্থিৰ হৈ ৰৈ আছিল সুবাসিত ৰাতিৰ শৰীৰ। ৰেলৰ আলিৰ সমান্তৰাল সিপাৰত স্থবিৰ হৈ ৰৈ আছে কোন? হাতৰ অৱসজ্জাৰ স্বৰ্ণ নিৰ্মিত বেটাৰীবিহীন ঘড়ী। দুয়ো একেলগে জোন চোৱা নাই বহু দিন বহু কাল ধৰি। একেলগে জোন চোৱা নাই বহু দিন বহু কাল ধৰি। তেওঁ প্ৰেমিকলৈ ৰূপান্তৰিত হৈছিল। কুঁৱলীৰে ভৰা এটা বালিচৰত মই তেওঁক প্ৰথম দেখিছিলোঁ। আঘোণৰ সোণোৱালী ধাননিৰ মাজত তেওঁ শৃংখলবোৰ ভাঙি উশৃংখল হৈছিল। ৰাতিয়ে সংগোপনে কঢ়িয়াই অনা সপোনৰ ডেউকাত তেওঁ উৰি যাব বিচাৰিছিল। বসন্তৰ সমাৰোহত তেওঁ এযোৰ নীলা চকু দেখিছিল। তেওঁ ধান বনা বুকুত ফাগুনৰ গানে ঢৌ খেলিছিল। উদ্দীপনাত ছন্দময় হৈ তেওঁ জীৱনৰ কেনভাছত তুলিকা বোলাইছিল। প্ৰতিটো শৰতৰ পুৱাত তেওঁ শেৱালিৰ সুবাসত জীৱনৰ ছন্দ বিচাৰি পাইছিল। নিঃসংগতাই গঢ়া এখন সাঁকোৰে তেওঁ নীলা চকুজুৰিৰ সন্ধান কৰিছিল। তেওঁ প্ৰেমিকলৈ ৰূপান্তৰিত হৈছিল। মোৰ প্ৰিয় ৰঙৰ শাৰী, প্ৰিয় ৰঙৰ ব্লাউজ। পাৰিজাত পাৰ্বিন, তুমি বাৰু কিয় পিন্ধা মোৰ প্ৰিয় ৰঙৰ শাৰী, প্ৰিয় ৰঙৰ ব্লাউজ? সেউজীয়া আৰু ইখত হালধীয়াৰ লগত তুমি কিয় লৈ ফুৰা বুকুত এখনি নীলা প্ৰেমৰ সাগৰ? হৃদয় মোৰ উত্তাল হয় ঢপঢপনিত। ডায়েৰীৰ পাতত বা লয় বিনিদ্ৰ ৰজনী। কবিতাৰ পাণ্ডুলিপিয়ে মেলি দিয়ে বাট। কোনে কৈছিল তোমাক পিন্ধিবলৈ সেউজীয়া শাৰী লগত ইখত হালধীয়া ব্লাউজ? প্ৰস্ফুটিত হৈ উঠিছিল উজ্জ্বল সূৰুজমুখী। চুই গ'ল কিদৰে মোৰ কোমল হৃদয়। মই শুনিছো মোৰ প্ৰিয় গীত পংকজৰ গজল, গুণগুণাও গণেশ গগৈৰ কবিতা আৰু অমৰ ইকবালৰ শায়েৰী।
তোমাৰ বুকুত আছে জানো এখনি সেউজ পথাৰ? কিয় বাৰু ফুলিছে হালধীয়া সূৰুযমুখী? মোৰ নীলাখামৰ চিঠিখনি এতিয়াও ৰাখিছা নেকি লুকুৱাই? তোমাৰ বুকুৰ ভাজত য'ত আছে লিখা পাৰিজাত মৰমৰ ইটিত মই প্ৰেমৰ সতে চকুৱে নিদিয়ে চকুক ফাঁকি, চকুৱে নিদিয়ে চকুক ফাঁকি। তুমি ফাঁকি দিলাই বা, মই তোমাৰ চাৱনীৰ প্ৰেমিক। মোৰ বাবে তুমি দৃষ্টিৰ সিপাৰৰ ৰৌদ্ৰালোকৰ মুক্তামণি, মোৰ বাবে তুমি দৃষ্টিৰ সিপাৰৰ ৰৌদ্ৰালোকৰ মুক্তামণি, কেৱল চকু ভৰাই চাবলৈ। কবিতা কবিতা লগা তোমাৰ কথাই হৃদয় কৰিছে ভৰ, কবিতা কবিতা লগা তোমাৰ কথাই হৃদয় কৰিছে ঘৰ। তোমাৰ প্ৰাণময় দৃষ্টিয়েই কয় তুমি মোৰ, মাথো মোৰ। তুমি গলেই শূন্য হয় হৃদয়, শূন্য মন, শূন্য সময়। তোমাক পাহৰি গৈছো বুলি কিয় ভাবিছা? তোমাক পাহৰি গৈছো বুলি কিয় ভাবিছা? নিজকে সোধাচোন, পাহৰিব পাৰিনে নিজক?